নতুন সংযোগে মুখাত আৰু বিশেষভাৱে প্ৰাণ দিব লগা হৈছে আৰু সেই প্ৰাণখিনি দিয়াৰ চিন্তাটো আমি কৰা হ'ল নতুনকৈ যে মুখা আছিল এটা সময় অবাক আৰু এতিয়া মুখা হৈছে সবাক সবাক দৃষ্টিৰে নিয়া হৈছে যিহেতু মুখাই কথা ক'ব পাৰে গতিকে কথা ক'ব পৰা গুণটো ইয়াত আছে মই মোৰ হাতেদি দেখাই দিছোঁ মুখাখন পিন্ধি দিলে ইয়াত লাগি যায় আৰু ইয়াত লাগি গ'লে সম্পূৰ্ণ মুখাখন ইয়াত জড়িত হৈ যায় আৰু ভিতৰৰ মানুহজনে যেতিয়া কথা ক'ব তেতিয়া মুখাখন এই বস্তুটো লৰি যায় আৰু মুখাটো সেই ভাৱ প্ৰকাশ পায় যেনে মই হাতে দেখুৱাইছোঁ গতিকে এই বস্তুটো কৰাৰ গুৰিতে এটা হ'ল যে ইমান এজন সাংঘাতিক এই জেগাখন এই মুখাৰ ভিতৰত সোমাই থাকিব আৰু মুখা শব্দটো হ'ল মুখা বুলিলে মুখত পিন্ধিব লাগিব আৰু মুখৰ পৰাই এই মুখালৈ গুচি গৈছে শব্দটো গতিকে মুখা মুখত পিন্ধে সেইকাৰণেই মুখা আৰু অনাদায় চু মুখাক চু বুলি কোৱা হয় দ্বিতীয় স্বৰটোৰ পৰাই চু ওপৰৰ চন্দ্ৰবিন্দু চু চু শব্দটোৱেই হ'ল যে নিজকে এটা চদ্ম কৰা উপায় নিজৰ মুখখনক চদ্ম কৰা এটা উপায় আৰু সেই উপায়টো মুখাই দিছে এইকাৰণেই দিলে যে ই অভিনয়ত এই ৰূপটোৰ সৈতে প্ৰকাশ কৰিব লাগিব আৰু নিজক চদ্ম কৰিব লাগিব গতিকে মুখাৰ এক তাৎপৰ্য বহন কৰি আহিছে এই বিষয়টো ঠিক সেইধৰণে মুখাই এই এনেকুৱাবিলাক আমাৰ মুখা দৰকাৰ হ'ব হৈছে বা চৰিত্ৰত আছে ইয়াৰ নাম হ'ল পলম বা সুৰ অসুৰ গতিকে অসুৰ শব্দটোতে এটা তাৰ ধাৰণা বেলেগ হয় গতিকে পলম বা সুৰ এইটো আমাৰ ভাগৱতত থকা এটা অসুৰৰ নাম গতিকে এইটো ৰাসত ব্যৱহাৰ হয় গতিকে ইয়াকো আমি নিজৰ মুখে ইমানখিনি সম্ভৱ নহয় এই দাঁত এইখিনি সম্ভৱ নহয় নোহোৱা কাৰণে মুখাই নিৰ্মাণ কৰি ইয়াক সম্ভৱ কৰি তুলি অভিনয় কৰা হয় গতিকে এই মুখাই মই আগত দেখুৱাগতে ইয়াতে লাগে আৰু কথা ক'লে কি তাৰ সঞ্চালন হয় মুখ আৰু চকু হেঙুল ৰঙা হাইতাল হালধীয়া আৰু এবিধ ৰঙৰ প্ৰয়োজন সেই ৰংটোৱে হ'ল নীলা নীল এবিধ গছ গতিকে গছৰ পৰা নীল ৰংটো পোৱা গৈছে আৰু গোটেই গছৰ অকল নীল ৰঙেই নহয় গছৰ তেনেকুৱা বহু পাতৰ ৰং ফুলৰ ৰঙো গুটি ৰঙো ব্যৱহাৰ কৰি এই মুখাত ব্যৱহাৰ কৰা হৈছিল কিন্তু লগতে এই কথাতে কৈ থৈছোঁ যে হেঙুল হাইতাল বৰ্তমান দুষ্প্ৰাপ্য আৰু অতিশয় খৰচ সেইকাৰণে আমি বজাৰৰ ৰঙো প্ৰস্তুত কৰিছোঁ যিটো পাউডাৰ ৰং বা এক্ৰেলিক যিবিলাক এতিয়া বজাৰত ৰং ওলাইছে আমি সেই ৰঙো ব্যৱহাৰ কৰিছোঁ কিন্তু এইটোও ঠিক যে আমি যদি ক'ৰবাত এক্সিবিশ্যন কৰিবলগীয়া হয় তেতিয়া কিন্তু আমি সদায় আমাৰ সেই ট্ৰেডিশ্যন কালাৰ এইখিনিতো আমাৰ প্ৰাকৃতিক আৰু সেই ৰঙো প্ৰাকৃতিক ট্ৰেডিশ্যন কালাৰ গোটেইখিনিক আমি ব্যৱহাৰ কৰি আমি এক্সিবিশ্যন কৰোঁ গতিকে মুখাৰ ব্যৱহাৰ থলখিনি আমি এতিয়া পোৱা লাগে সদায় ভাওনাত ভাওনাতেই মুখাই প্ৰাণ পায় গতিকে সেই ভাওনাৰ প্ৰাণ পোৱা মুখা এতিয়াও ভাওনাত আমাৰ মাজুলী হওক অসমত হওক মুখা চলি আছে কিন্তু আমি চিন্তা কৰিলোঁ এটা কলা হিচাপে ইয়াক আগুৱাই নিয়াৰ আমাৰ স্বাৰ্থত আমি কেইটামান কাম কৰিব লগা হ'ল কামকেইটা এনেকুৱা যে মুখা ব্যৱহাৰ কেৱল ভাওনাতেই থাকিবনে এইটো কথা মনলৈ আহিল যে মুখাক মানুহে কলাৰ ৰূপত গ্ৰহণ কৰিব পৰাকৈ যে মানুহে ঘৰত মুখা সজাব পৰা মানুহে মুখা আজি ডাঙৰ ডাঙৰ অনুষ্ঠানসমূহ হৈ থাকে অসমত বা মাজুলীতো হয় অসমত হয় আৰু শেহতীয়াকৈ ভাৰতবৰ্ষৰ বিভিন্ন অনুষ্ঠানবিলাকলৈ অসমৰ পৰা মুখা নিছে সেই মুখা কিহত ব্যৱহাৰ কৰে পিন্ধা নহয় সি তাৰ এটা মডেল হিচাপে মুখাৰ গোটেই কথাখিনি তাত মানে আমি মানে স্বতঃস্ফূৰ্তভাৱে প্ৰকাশ পাইছে কিন্তু সেই মুখা দিয়া হয় কি যে উপহাৰ আজি আমি এখন আমাৰ স্বাভিমান আমাৰ অসমৰ গামোচাখনৰ লগত গামোচাই আদৰি লোৱাৰ পাছত লগতে এটা মুখাও আমি দিয়া হয় আৰু সেইকাৰণে সেইটো মুখা ব্যৱহাৰ কৰা হৈছে আপোনাৰ উপহাৰ
কিন্তু উপহাৰৰ ক্ষেত্ৰত মুখা ব্যৱহাৰ হৈছে, মানুহৰ ঘৰত ৰাখিবৰ কাৰণে মুখা ব্যৱহাৰ কৰা হৈছে, বিমানবন্দৰসমূহত অসমৰ পৰিচয় দিবলৈ অসমৰ এক লোককলা হিচাপে পৰিচয় দিবলৈও তাত মুখা ব্যৱহাৰ কৰা হৈছে। গতিকে ইত্যাদি কথাত পৰিচয় সংখ্যাখিনি, ব্যৱহাৰ সংখ্যাখিনি আগতকৈ যথেষ্ট বাঢ়িছে। এইটো এটা শুভ লক্ষণ, যিহেতু এইটো বাঢ়ি যোৱাৰ লগে লগে ইয়াক শিকাৰ সংখ্যাও বাঢ়িছে। এইকাৰণে যে এই বস্তুখিনি সম্পূৰ্ণ বাণিজ্যিককৰণৰ ব্যৱস্থালৈ নিয়া হ'ল, ব্যৱহাৰ কৰা মুখা যিখিনি উপহাৰ মুখা, সজোৱা মুখা, এইখিনি সম্পূৰ্ণ এটা বাণিজ্যিকৰণৰ দিশলৈ গতি কৰিলে। আৰু গতি কৰাৰ কাৰণে এতিয়া ছাত্ৰ ছাত্ৰী শিকাৰ সংখ্যা আগতকৈ বহু বাঢ়িছে। গতিকে সেই মুখাবিলাক আকাৰত ডাঙৰ নহয়, মুখ মুখাৰ চাইজৰে নিজৰ মুখত পিন্ধিব পৰাও হ'ব পাৰে, তাতকৈ ডাঙৰো হ'ব পাৰে, সেইখিনি সজোৱা। কিন্তু গিফ্ট দিয়া যিখিনি উপহাৰ দিবলগীয়া মুখা স্বাভাৱিকতকৈ, স্বাভাৱিক মুখাতকৈ মুখমণ্ডলতকৈ সৰু। তাতোকৈ এটা ডাঙৰ কথা যে মাজুলী এখন পৰ্যটক ভূমি, সেইটো সকলোৱে জানে। কিন্তু পৰ্যটক এই ক্ষেত্ৰখনত এই মুখা কলাটো এক বিশেষ হিচাপে ইয়াত পৰিচয়, পৰ্যটকসকলৰ মানে আকৰ্ষণ হৈ পৰিছে। সেই আকৰ্ষণৰ বেলিকাও ইয়াত পৰ্যটক আহে, আৰু বাণিজ্যিক দিশে আমি মুখাৰ ব্যৱহাৰ কৰিবলৈ যাওঁতে সেই পৰ্যটকসকলে মুখাক ইয়াৰ পৰা সৰু সৰু মুখা সুন্দৰ পেকেজ কৰি তাৰ মুখত মুখা ভৰাই দি তেওঁলোকক নিব পৰা সুবিধা কৰি দিয়া হয়। তাৰ পৰা যিটো অৰ্থ পাব, সেই অৰ্থ আমাৰ শিক্ষা যিসকল ছাত্ৰ ছাত্ৰী সেইসকলে সেইটো গ্ৰহণ কৰি অৰ্থ দিশেদি এতিয়া মুখাই আৰু বেছি এটা প্ৰচাৰমুখী হৈছে আৰু মানুহে গ্ৰহণ কৰিব বিচাৰিছে। এতিয়া এইখিনিতে আমি এটা কথা কওঁ যে মুখাৰ যিটো বিকাশ, এই বিকাশৰ ক্ষেত্ৰত মই এই বাণিজ্যিক কথা ক'লোঁ, ভাওনাত ব্যৱহাৰ মুখা হৈ আছে সেই কথাখিনি কৈছোঁৱেই। তাতোকৈ আৰু এটা 2000 চনৰ পৰা আমাৰ মনলৈ আহিল যে নাটক কেৱল মুখাৰে কৰিব লাগে, আৰু সেইকাৰণে আমি কেৱল মুখাৰে নাটক কৰিছোঁ। মই আগতেও কৈছোঁ যে সেই ভাওনাখনৰ নাম দিয়া হৈছে মাথডামা, মুখা ভাওনা, অৰ্থাৎ গোটেই চৰিত্ৰবিলাক মুখা পিন্ধি লৈ অভিনয় কৰিব। আৰু সেই তাতেই এই সংযোগটো সেই 2000 চনৰ পৰাই আমাৰ ঘটিল যে তাত ভাৱ দিবৰ কাৰণে ভিতৰৰ মানুহজনে যাতে বাহিৰৰ শ্বাস প্ৰশ্বাস পায়, সেই সাংঘাতিক জেগাকণে যাতে সুৰক্ষাত থাকে, এই কথাখিনি চিন্তা কৰি এই কামখিনি কৰা হ'ল, নতুন মাত্ৰা দিয়া হ'ল। আৰু মুখা ভাওনাও নতুন মুখা ভাওনা বুলি গুৰুজনাৰ দিনত নামাকৰণ নাই, ভাওনাত মুখা ব্যৱহাৰ। আৰু যিকেইটা মুখা চৰিত্ৰ নিজে মুখে সম্ভৱ হৈ নুঠে ৰূপ, তেতিয়া মুখাত ৰূপ দি সেই চৰিত্ৰৰ ৰূপ দি মুখা পিন্ধি অভিনয় কৰে। গতিকে এইটোৱেই হ'ল মুখাৰ বিশেষ গুৰুত্বপূৰ্ণ কথাকেইটা।